প্রেম বিবাহ নেকি প্রেম বিবাহ কত লগ পাইছিল বত ফেসবুক ফেসবুকৰ কোনে মেসেজ কৰিছিল এই ফ্রেন্ড ৰিকুৱেষ্ট দিছিল মই ক্লাস 7 পুৰা ভাবি আছিল নিজৰ কিবা না কিবা কৰিমে ফেমিলি ওপৰত ডিপেন্ড নহও নিজৰ ওপৰত ডিপেন্ড মানুহবিলা কৈ লাভ মেছ ভাল নহয় এৰেঞ্জ ভাল দুটায়ে ভালে হয় কিন্তু মানুহবিলা ভালকে চুজ কৰিব পাৰে পার্সন চুজ কৰিব পাৰে ভালকে পার্সন চুজ ভাল নহয় এইকাৰণে বেয়া হৈ যায় মেলেজ মেৰেজ বিলা মোক মানে এম আছিল আই ওয়ান্ট টু বিকাম আ এয়ার হোস্টেস কেবিন ক্রু ইন ইন্ডিগো এয়ারলাইন বাট পোৱা নাই জব এনে লাষ্টত ইয়াতে আছে আগতে বহুত মানে লাষ্ট পালোঁ মই ইয়াতে দোকান দিলোঁ কাৰণে বেয়াকে কয় কিন্তু মানুহৰ কথা ভাবি কেনে আৰু যদি কাম নকৰোঁ আৰু কেনেকৈ চলিম মোৰ মানে দেউতা কেঞ্চাৰ কেঞ্চাৰ হৈছিল কেঞ্চাৰ আৰু মাইনৰ হাৰ্ট এটেক তাৰপিছত মোৰ জবটো মানে মই ৰিজাইনেশ্যন দি দিছোঁ আৰু এইটো জব কৰিছিলোঁ আগতে মই টেবুলত আছিলোঁ তাৰপিছত ঠেলা লৈছোঁ ছেকেণ্ড হেণ্ড ঠেলা এয়াৰ হোষ্টেজ পঢ়াৰ পাছত এইদৰে দোকান দিয়া ফুটপাথৰ দোকান দিয়া এতিয়া ক'ত লাভ বেছি ইয়াতে লাভ বেছি হৈ আছে ইমান মেকআপ কৰে এইটোতো কয় মই কৰোঁ হা মই ছোৱালী কৰিব ন ল'ৰাটো নকৰে মই কৰোঁ মেকআপ মই আহোঁ মেকআপত ছানস্ক্ৰীম যি থাকে মোৰ ঘৰত এইটো লগাই কিনি আৰু এইটো কনফাৰ্ম সামাজিক মাধ্যমত ভাইরাল হৈ থকা এখন বিশেষ দোকান আৰু সেই বিশেষ দোকানখন বিচাৰি আজি আহি আমি ইয়াত উপস্থিত হৈছোহি এগৰাকী যুৱতী যিগৰাকী চাকৰি এৰি এয়াৰ হোষ্টেজ পঢ়ি এয়াৰ হোষ্টেজ এৰি তেওঁ এইদৰে ফুটপাথত দোকান দি থকা দেখিবলৈ পোৱা গৈছে আৰ্যনগৰত তেওঁ দোকান দি আছে আমি তেওঁৰ সৈতে কথা পাতি ইয়াত দেখুৱাইছোঁ পুৰি ফুলা ফুলা ৰুচি বনাই আছে বিভিন্ন ধৰণৰ যি খাদ্য ইয়াত পোৱা যায় ব্ৰেকফাষ্টৰ খানাৰ পৰা ধৰি দুপৰীয়াৰ আহাৰো ইয়াত পোৱা যায় এনেধৰণে ফুটপাথত চাকৰি এৰি এইদৰে দোকান দি থকা দেখিবলৈ পোৱা গৈছে এগৰাকী যুৱতী আৰু যথেষ্ট তেওঁ সামাজিক মাধ্যমত ভাইৰেল সামাজিক মাধ্যমৰ ৰিলছবোৰ দেখিবলৈ পোৱা যায় কেতিয়াৰ পৰা দিয়া হৈছে দোকান দোকানটো মই 2023 মে'ৰ পৰা দিছোঁ মে 28ৰ পৰা তাৰ আগতে কি কৰিছিলে তাৰ আগতে মই ৰিয়েল ষ্টেটত একাউণ্টেণ্ট আছিলোঁ 2018 এণ্ড 2019ত এয়াৰ হোষ্টেছৰ কোৰ্ছ কৰিছিলোঁ লকডাউন কাৰণে মোৰ জবটো পোৱা নাই আৰু পইচাটো গ'ল মানে মোৰ সেইকাৰণে এয়াৰ হোষ্টেছ পঢ়িছিলে আপুনি এয়াৰ হোষ্টেছ পঢ়াৰ পাছত এইদৰে দোকান দিয়া ফুটপাথৰ দোকান দিয়া এতিয়া ক'ত লাভ বেছি ইয়াতে লাভ বেছি হৈ আছে মানে মই ফ্ৰীডমত মানে কাম কৰিব পাৰোঁ যেতিয়া তেতিয়া টায়াৰ্ডনেছ আহে দোকানটো বন্ধ কৰি কিনে ঘৰত যাব পাৰোঁ আৰু মা দেউতাক ছাপৰ্ট কৰিব পাৰোঁ ফেমিলি ছাপৰ্ট কৰিব পাৰোঁ এইটো ভাল হয় মানে মোৰ মানে দেউতা কেঞ্চাৰ হৈছিল কেঞ্চাৰ আৰু মাইনৰ হাৰ্ট এটেক তাৰপিছত মোৰ জবটো মানে মই ৰিজাইনেশ্যন দি দিছোঁ আৰু এইটো জব কৰিছিলোঁ আগতে মই টেবুলত আছিলোঁ তাৰপিছত ঠেলা লৈছোঁ ছেকেণ্ড হেণ্ড ঠেলা মানে যদি কয় মানে ফুটপাথত দোকান দিবলৈ লাষ্ট কৰে কিছু বোলে ছোৱালী হৈ এনেকৈ ফুটপাথত দোকান দিবলৈ আহিছে ওলাই আহিছে বহুত মানুহবিলাক বহুত জাজ কৰে আৰু বহুত কমেণ্ট পাছ কৰে মাইকী মানুহ চব মানে ছোৱালী ল'ৰা চব কৈ দিয়ে কি তুমি এতিয়া পঢ়িব লাগে ফুৰিব লাগে ঘৰত বহিব লাগে মই মানে চাইল্ডহুডৰ পৰা বহুত ষ্ট্ৰাগল কৰিছোঁ ন সেইকাৰণে মই ফেমিলিক ছাপৰ্ট কৰিব বিচাৰিছোঁ তো দোকান দি কাৰণে মই EMI আৰু কিবা কিবি দিব পাৰোঁ আৰু ৰাচন বাচন ঘৰত লগৰবোৰে কি কয় যেতিয়া লগৰবোৰে এনেধৰণে ফুৰি নাই মোৰ ফ্ৰেণ্ডছবিলাক মোক এৰি দিলে মানে ভাবিলে কি মোৰ এটিটিউড আহি গ'ল ন মই দোকানটো দিছোঁ ইমান সৰুৰ পৰা মানে বিজনেছ কৰিছোঁ সেইকাৰণে মোৰ এটাও ফ্ৰেণ্ডছ নাই জিৰ' ফ্ৰেণ্ডছ আছে মোৰ কিবা সেইটো চাই এতিয়া মোক আহি কিনে কথা পাতে কি খবৰ মুস্কান কেনেকুৱা আছা ভা দোকানটো কেনেকুৱা চলি আছে মই মই কথা পাতোঁ ভালকৈ কথা পাতোঁ কিন্তু মই বহুত বিচাৰোঁ কি মোৰ ফ্ৰেণ্ডছ হয় কিন্তু ফ্ৰেণ্ডছ মানে পিছপাৰে মানে ফ্ৰেণ্ডছবিলাক এৰি দিয়ে কিয় এৰি দিয়ে বুলি ভাবে কিয় মানে মই কাম কৰোঁ আৰু সেনেদৰে পঢ়া পঢ়ি আৰু কলেজত যায় মই এতিয়া BCOM গ্ৰেজুৱেটছ আছোঁ BCOM গ্ৰেজুৱেশ্যন আৰু স্বদেশী একাডেমীৰ পৰা কৰিছোঁ ABC ৰোড মানে এজ ইমান নাহে না সেইকাৰণে 21ই আছোঁ মই কাৰণে ফ্ৰেণ্ডছবিলাক বিচাৰে কি ময়ো ফুৰোঁ সিহঁতৰ লগত ৰাতি সেইকাৰণে নহয় সৰুতে এনেকুৱা এটা ব্যৱসায় আৰম্ভ কৰিছে নিজে ব্যৱসায় আৰম্ভ কৰিছে নিজে মই কৰিছোঁ কাৰণে
2017 পৰা মই মডেলিংত আছিল 2017-2018 ভাবিলোঁ কি মডেলিং নকৰোঁ আৰু মানে কিবা কিবি হৈ আছিল তাৰপিছত মই ভাবিলোঁ কি এয়াৰ হোষ্টেছ কৰোঁ এয়াৰ হোষ্টেছ কৰিলোঁ এপটেক এভিয়েশ্যন ABC ৰোডত আছে হা তাতে মই ফিজবিলাক 1.5 লাখ-2 লাখ হয় না মোৰ মা দেউতা দিছে আৰু ইণ্টাৰেষ্টেড পইচা লৈ কিনে দিলে লকডাউন হ'ল পইচাটো গ'ল আৰু মই পোৱা নাই জবটো তাতে কৈছিল মোক মোক মানে দিব জব কিন্তু লাষ্টত ক'লে কি লকডাউন কাৰণে তুমি জবটো নোপোৱা মই ডিপ্ৰেশ্যনত গ'লোঁ মোক মানে এইম আছিল আই ৱান্ট টু বিকাম এ এয়াৰ হোষ্টেছ কেবিন ক্ৰু ইন ইণ্ডিগো এয়াৰলাইন বাট পোৱা নাই জব মানে লাষ্টত ইয়াতে আছোঁ আগতে বহুত মানে লাজ পালোঁ মই ইয়াতে দোকান দিলোঁ কাৰণে এতিয়া মই কমফৰ্টেবলি পুৰি চব্জি ৰুটি দিব পাৰোঁ চবকে প্ৰথমে কিয় লাজ লাগিছে মই এনেকুৱা হওঁ না মানে মই মোক চবেই কয় কি আপুনি এনেকুৱা আহি কিনে পুৰি চব্জি দিয়ে মানে বেলেগেতো এনেকুৱা নাহে না সেইকাৰণে মই ভাবোঁ কি এইটো মোৰ কাম হয় যেনেকুৱা মই অফিচত যাওঁ ৰেডি চেডি হৈ কিনে মই এইটো ভাবোঁ কি মোৰ এইটো কাম নিজৰ হয় তো মই এইটো লক্ষীৰ কাৰণে ভালকৈ আহোঁ ভালকৈ ডিচিপ্লিন হাইজিন চব দিওঁ মানুহবিলাক আৰু বাজেট ফ্ৰেণ্ডলি মানে ব্ৰেকফাষ্টত দি দিওঁ অনলি 20-30 ৰুপিজত আপুনি পুৰি খাব 20 ৰুপিজত অমলেট হ'ব আৰু ফ্ৰাইড ৰাইচ চিকেন কাৰী 50ত পাই যাব এতিয়া চিকেন কাৰী আৰু ফ্ৰাইড ৰাইচ ক'তো 50ত নাপায় 80-90 হয় আমি ইয়াতে 50ত দিওঁ কি কি পোৱা যায় ব্ৰেকফাষ্টত ৰুটি পুৰি পৰাঠা অমলেট বইল কণি চাহ আৰু লাঞ্চত আণ্ডা কাৰী চিকেন কাৰী ফ্ৰাইড ৰাইচ আৰু ভেজ ভেজ নন ভেজ দুটাই আপুনিয়ে বনাই ঘূৰি ময়ে বনাওঁ ঘৰত বনাই কিনে আনো ইয়াতে আৰু যেতিয়া আৰু লাগিব ইয়াতে বনাই দিওঁ ইমান সৰুতে নে ইমান এটা ডাঙৰ সিদ্ধান্ত নিজে ব্যৱসায় কৰা এটা সিদ্ধান্ত ঘৰৰ কিছু অসুবিধাৰ বাবে নে নাই ঘৰত মানে অসুবিধা আছিল বহুত আছিল লকডাউনত মোৰ দেউতাৰ জব গুচি গ'ল মোৰ দেউতাৰ কেঞ্চাৰ হ'ল হাৰ্ট এটেক হ'ল নেম কেয়াৰত আমি বহুত পইচা দিলোঁ এইটো অসুবিধাৰ কাৰণে মই ইয়াতে আজি কাম কৰি আছোঁ আৰু মোক ভালেই লাগে ইয়াতে কাম কৰি কিনে জবৰ পৰাতো বহুত ভাল লাগে জবত মানে মই টাইম নোপোৱাওঁ মই মানে হস্পিটেলত যেতিয়া যাওঁ তেতিয়া ফোন কৰি থাকে বছবিলাক কেতিয়া আহিবা কেতিয়া আহিবা মই কৈ দিওঁ কি মই ICUত আছোঁ কিন্তু মানে তো বিলিভ নকৰে মই ভাবে কি মই মিছা হৈ আছোঁ সেইকাৰণে এদিন মই ৰেজিগনেশ্যন দিছোঁ আৰু 1 মান্থ উইদাউট এনি জব মই ঘৰত আছিলোঁ ইনষ্টাগ্ৰাম ইউটিউব শ্বৰ্টছ এক্সপ্ল'ৰ কৰি কৰি কিনে ষ্ট্ৰীট ফুডছ বহুত হাইপত আছিল ময়ো ভাবিলোঁ মই কি বনোৱা জানো মানে পুৰি চব্জি বহুত কমন আছে এইটো হস্পিটেলত আগত দিম তো বহুত ভাল হ'ব আৰু মোৰ ঘৰটো ওচৰত আছে সেইকাৰণে মই ইয়াতে দিছোঁ আপোনাৰ ঘৰ ক'ত বিৰুবাৰীত ভাস্কৰ গেছ এজেঞ্চি তাতে মোৰ ঘৰ আছে আপোনাৰ নামটো মুস্কান সিং মোৰ নাম মুস্কান সিং বহুতবিলাক মানে ভাবে মই বেলেগ মানে ইয়াতে লোকেল নহয় মই অসমীয়া ক'ব পাৰোঁ না মানে মই হ্যাঁ ভালকে নোৱাৰোঁ সেইকাৰণে বহুতবিলাক কয় কি মই ইয়াতে নহয় বাহিৰৰ পৰা আহিছোঁ নেপালৰ পৰা আৰু ভূটানৰ পৰা নাই নাই মই অসমৰে হয় কিন্তু মোৰ ফ্ৰেণ্ডছ নাই সেইকাৰণে মই অসমীয়া ইমান ভালকৈ নাজানো এতিয়া মই শিকিলোঁ ইয়াতে দোকানত বহুত মানে বহুত নলেজ পালোঁ ইয়াতে বিজনেছ কৰি কিনে আপোনাক কোনে সহায় কৰে ইয়াত মোৰ হাজবেণ্ডে কৰে সি নিজৰ জবটো এৰি কিনে ইয়াতে আহিছে মোৰ কাৰণে হেল্প কৰিব আপুনিও সহায় কৰে কি কওঁ মানে এনেধৰণে ফুটপাথত দোকান দি বহুতে বেয়াকৈও কয় কিছুমান বেয়াকৈ কয় কিন্তু মানুহৰ কথা ভাবি কেনে আৰু যদি কাম নকৰোঁ আৰু কেনেকৈ চলিম ঘৰটো এনেকৈয়ে চলাই আছোঁ আমি দুজনে EMIৰ পৰা চব আমি তাৰপৰাই মেনেজ কৰোঁ আৰু এইটো দোকানৰ পৰা মানে দোকানখন আপুনি জব কৰিছিলে কি জব কৰিছিলে মই আছিলোঁ বৰিং গাড়ীত মেনেজাৰ তাতে মই 4-5 মাহ কাম কৰিছোঁ তাৰপিছত কষ্ট বেছি হৈছে ৰাতি 2টা বজাত আহোঁ 3টা বজাত আহোঁ ঘৰত আকৌ ৰাতিপুৱা 8টা-9টা বজাত ওলাই যাব লাগে তো টোপনিও ক্ষতি হৈছিল তাৰপিছত মই একমাহ জব এৰি কিনে মই একমাহ বহি দিলোঁ ঘৰত এৰাৰ পিছত তাই তেতিয়া নতুন ষ্টাৰ্ট কৰিছে আৰু মোৰ ফাৰ্ষ্ট চেলাৰী দি কিনে তাই এখন ঠেলা কিনিছিল 5000 দি কিনে তাৰপিছত ঠেলাখন কিনিলে মোক ক'লে তই আহি যা দোকানত মোক অলপ হেল্প কৰি দিয়ে মৰ্ণিং মৰ্ণিং তাৰপিছত মই আহিলোঁ মন লাগি গ'ল অলপ তাই মানুহ এজনীও ৰাখিছিল আণ্টিটো না পিছত কাম এৰি দিল চ' তাৰপিছত আমি দুজনে ষ্টাৰ্ট কৰিলোঁ আৰু প্ৰেম বিবাহ প্ৰেম বিবাহ ক'ত লগ পাইছিলে প্ৰথম ফেচবুক ফেচবুকত লগ পোৱাৰ পিছত বিবাহ কি কিমান দিন হ'ল বিয়া বিয়াৰ আমাৰ ৰিলেশ্যনশ্বিপ 8 ইয়াৰ্ছ কমপ্লিট
8 বছর यस 8 বছর ক্লাস 7 এর পড়া ক্লাস 7 এর পড়া আমি আছি কেন না তেমোর অলপ কি জানতে বিষয় অলপ বলো কেনে কি ফেসবুকত কোনে মেসেজ কইছিল এই ফ্রেন্ড রিকোয়েস্ট দিছিল মুক অ্যাকচুয়ালি আমার এটা কমন ফ্রেন্ড ইখানে আমি চিনাকি হইছিল আচ্ছা এটা গ্রুপত তো তারপর আমি দুজনে চ্যাট করা স্টার্ট করলো ফ্রেন্ডশিপ হল তারপর দুই মাস পিছত আমি লাভ জার্নি টাই হইছিল একদম মানে ক্লাস 7 এর পরে প্রেম 8 বছর প্রেম তারপর এইদরে ফুটপাথর দোকান এটা বহুত দীঘলিয়া জার্নি ধুনিয়া ভাল জার্নি ভাল জার্নি বহুত স্ট্রাগল কৰিছো বহুত মানে ইমান 21 ইয়ার্স হল খালি মোর আর মই বহুত বেয়া ভাল দেখিলু মানুবিলাকো বেয়া থাকে আর ভালো থাকে ইয়াতে আহে কিছুমান বহুত আহে জাজ করব কারণে কিছুমান সাপোর্ট করনা সাপোর্ট করে আমাক ভাল ভাল কমেন্ট দিয়ে আর কোকে আর আগবাই যাও जर्नी तो बहुत स्ट्रगल आसिल किंतु इतिया मुक बहुत भार लागे जेत्या मानुबलाक मुक सिनाकी करे मुक माने नामर पुरा जाने कि तो मुस्कानो दुकान होय तो मुस्कानो ताते जाम पूरी खाबोलै ब्रेकफास्ट मॉर्निंग 4 पुरा आमी इवनिंग 4 पीएम थाको क्लास 7 पुरा पेम आरो 7 प्रेम तारसर इतिया जर्नी एनने दुकान दिया होइसे हे पेमर बिषय जदि कय माने एने किस माने कय जे इमान खोरते पेम ब्लाक विफल होय सब सब माने एक्टिविटीज बैलेंसर রাখিব পারে আমি পড়িছো ইয়ো সেকেন্ড ইয়ার পাস মই বিকম গ্রাজুয়েশন মোক বহুত সাপোর্ট করে স্টাডিত আর জবটো বহুত সাপোর্ট করেছে জব করার পিছত আকো প্রথম দরমহা দিয়ে এইদরে এনে ফুটপাথর দোকান খুলে দিছে ফার্স্ট স্যালারি এইখন তো নতুন ঠেলা আমার আগর ঠেলা আছিল আগতে এটু সেভিংস করি কেন আমি নিজে ঘর বনাইছো ঘর রেডি করিছো এটু তারপর এতিয়া নতুন করে রেডি করিছো এতিয়া চলি যাক যিমান দিন চলে আর আমি ফিউচার প্ল্যানিং করি আছো দোকান দোকান ফাইনেন্সিয়েলি সাপোর্ট ইমোশনেলি সাপোর্ট আর বহুত বিলাক কথা আছে মোর মাইন্ডত মানে মোর ফ্রেন্ডস নাই না মোর মাইন্ডত সরি থাকে বিজনেস মই বহুত মানে মাইন্ডত বিজনেস বহুত বিচারি থাকো আর কিবা করব পারো নেকি আর কতপরা পয়সা আনিব পারো এইটো কথাটো ভাবি ভাবি কিনে মই মই তাক কওঁ কি এনেকুৱা করব পারো তো ই কয়ে দিয়ে করিম এদিন করিম এইটো কথা করিম কামটো করিম ইফ লাভ ম্যারেজ ভাল হয় না লাভ ম্যারেজ বহুত কিটা মানে মানুবিলা কই লাভ ম্যারেজ ভাল নহয় অ্যারেঞ্জ ভাল হয় দুটাই ভালে হয় কিন্তু মানুবিলা ভালকে চুজ করিব পারে পার্সন চুজ করিব পারে ভালকে পার্সন চুজ ভাল নহয় এই কারণে বেয়া হয়ে যায় ম্যারেজ বিলা আমি ক্লাস 7 পুরা ভাবি আছিল নিজর কিবা না কিবা করিমে ফ্যামিলির উপর ডিপেন্ড নহো নিজের উপর ডিপেন্ড সেই কারণে আজি ভগবানে আমার কটা শুনি কেনে এটা ফল দিছে আর পরিকল্পনা কিবা আছে মাইন্ডত এটা কই দিও নাকি আমার নিজের মানে ভাবি আছে আমার নিজের এমজে রেস্টুরেন্ট এমজে মানে মুস্কান এনজয় এটা আমার দোকানের নাম এমজে ফুড সেই কারণে আমি ভাবি আছি এটা ভাল রেস্টুরেন্ট বাজেট ফ্রেন্ডলি বহুত কম দামত মানে দুখীয়া মানুহ যিমান মানুহে আহে কিনে খাব পাৰে এইটো ভাবি আছো মানে বাকী ইয়াতেতো ভালে এতিয়া এইটো দোকানৰ কাৰণে আমাক চিনি পাই আছে তো এইটো দোকান কেতিয়াও আমি এৰি নাযাওঁ আমি চলাম এইটো যিমানো ডাঙৰ মানুহ নহওক আমি ইয়াতে এইটো সদায় কৰিব আহিম যেতিয়ালৈকে আমাক থাকিব দিয়ে ইয়াতে এনেতো GMCMC আহিলেতো আৰু প্ৰব্লেম হয়ে অলপ আৰু ৰিলছ সামাজিক মাধ্যমত কিন্তু ভাইৰেল হৈছে মানুহে গম পাইছে ৰিলছৰ জৰিয়তে ৰিলছবোৰ কেতিয়া পা বনোৱা হ'ল কেনেকৈ একচুৱেলি ৰিলছটো হৈছিল আপোনাৰ এটা ল'ৰা আহিছিল গুৰুনানকৰ সি আমাক ইনস্পায়াৰ্ড কৰিছিল যে বাইদেউ আপোনালোকে ৰিলছ বনাওক চলি যাব আপোনালোকৰ তো সি এতিয়াও আহিলে আহে মানে তাক আহিলে কওঁ যে তুমি আপোনাৰ কাৰণে তোৰ কাৰণে মই আজি ভাইৰেল হ'লোঁ মানে ল'ৰাটো বহুত ছাপৰ্ট কৰে আৰু এতিয়া আৰু তাৰ নাম প্ৰশান্ত হয় ল'ৰাটো ক্লাছ 10ৰ ল'ৰা একচুৱেলি গুৰুনানক হাইস্কুল জানুৱাৰী 2024ত মোক আহি কিনে কৈছে বাইদেউ আপুনি ইমান ধুনীয়া আৰু আপুনি ইমান কষ্ট কৰি আছে চবক ইনস্পিৰেশ্যন চবে ইনস্পায়াৰ হ'ব না সেইকাৰণে মোক কৈছে কি এটা ভিডিঅ' বনাই দিওঁ সি মানে ভিডিঅ'টো বনাইছে আৰু ইনষ্টাগ্ৰামত দিছে তাৰপৰা মানে কিবা কিবি হৈ কিনে মোৰ তাত বহুত কাষ্টমাৰ আহিছে মানে মানে ফাৰ্ষ্ট ভিডিঅ'টো ভাইৰেল হৈছে দোকানটো ভাল চৰিছে আৰু
তারপর যেতিয়া বাহিরত কাস্টমার বিলাক আহে কেতিয়াবা হসপিটাল বন্ধ থাকে না তেতিয়া আমার সেলটো ভাল নহয় কেতিয়া যেতিয়া পর বাহিরর মানুষ বিলাক আহে ইয়াতে সেলটো ভাল হয় মানে মানুষ বিলাক মরম কারণে আজি আমি ইয়াতে আছো বহুত মরম করে 100ৰ পৰা 80% মানুহবিলাক মৰম কৰে 20% নেগেটিভ কমেণ্ট কৰে আমি নেগেটিভ কমেণ্ট কৰা ইগনোৰ কৰোঁ কেনেকুৱা ধৰণৰ নেগেটিভ কমেণ্টবোৰ কৰে মানে আপোনালোকক ইমান মেকআপ কৰে এটোতো কয় মই কৰোঁ হা মই ছোৱালী কৰিব ন ৰাতো নকৰে মই কৰোঁ মেকআপ মই আহোঁ মেকআপত ছানস্ক্ৰীম যি থাকে মোৰ ঘৰত এইটো লগাই কিনে আৰু এইটো কনফাৰ্ম তাৰপিছত কয় কি ইয়াতে মানে চবে ভাবি কি মোৰ লগত বহুত পইচা আছে মই ফেমৰ কাৰণে ঠেলা চলাই আছোঁ এইটো বহুত বেয়া কথা হয় মই ভালকৈ আহোঁ মানে মোৰ দোকানটো নিজৰ হয় সেইকাৰণে মই দোকানত ৰেচপেক্ট দিওঁ আৰু ভালকৈ আহোঁ যেনে তেনে নাহোঁ সেইকাৰণে মানুহবিলাক বহুত নেগেটিভ কমেণ্ট কৰে কি আপুনি ঘৰত থাকিব পাৰে আপুনি মডেলিং কৰিব পাৰে আপুনি কিয় জব কৰা নাই এইবিলাক কথা কৈয়ে থাকে কৈ থাকে মই ইমান আগতে মই ডিপ্ৰেশ্যন এংজাইটি পেনিক এটেক চব আহি আছিল এতিয়া মই ষ্টেবল হৈছোঁ এইবিলাক কথা পজিটিভিটি লৈছোঁ নিজৰ ভিতৰত